নমস্কার বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। বন্ধু বান্ধৱীসকল, ৰং টিভিত নতুনকৈ সম্প্ৰচাৰিত হ'বলৈ গৈ আছে এখন নতুন ধাৰাবাহিক, যাৰ নাম হৈছে বৰষুণ। এই ধাৰাবাহিকখনত সুখ দুখ হাঁহি কান্দোন পৰিয়ালৰ সকলোৰে উপভোগ্য এখন ব্যতিক্ৰমী ধাৰাবাহিক আপোনালোকে উপভোগ কৰিবলৈ পাব ৰং চেনেলত। বন্ধু বান্ধৱীসকল, এই ধাৰাবাহিকখনত সুব্ৰত দেউৰী, প্ৰিয়ম পল্লৱী, বংকিম শইকীয়াকে আদি কৰি বহুতো ন পুৰণি অভিনেতা অভিনেত্ৰীক দেখিবলৈ পাব এই বৰষুণ ধাৰাবাহিকখনত। এই ধাৰাবাহিকখন নিশ্চয় নিয়ৰৰ ফুল, অন্তহীন, নেদেখা ফাগুন, ৰ'দ ৰাগিনী আদি ধাৰাবাহিকৰ দৰে সুন্দৰ আৰু জনপ্ৰিয় হ'ব। এই ধাৰাবাহিকখন আপোনালোকে অহা 8 আগষ্টৰ পৰা বৃন্দাবন ধাৰাবাহিকখনৰ ঠাইত উপভোগ কৰিবলৈ পাব ৰং চেনেলত। আপোনালোকে কোনে কোনে বাৰু এই বৰষুণ ধাৰাবাহিকখন চাবলৈ আগ্ৰহী হৈ আছে জনাবচোন। আজিলৈ ভিডিঅ'টো ইমানেই আছিল। ধন্যবাদ।